আই কিউ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আটাইতকৈ ভাল খবৰ বুলি লিখিছোঁ, কাৰণ সঁচাকৈয়ে ভাল খবৰ। কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি অথবা আইডল অথবা ইগনোৰ যিসকলে ডিগ্ৰী লৈছে তেওঁলোকে হাইস্কুল টেটত এপ্লাই কৰিব বুলি অকণমান আগতে ঘোষণা কৰা হৈছে, এখন অৰ্ডাৰ দিয়া হৈছে য'ত ডিগ্ৰী ভেলিড বুলি কোৱা হৈছে আৰু য'ত IAS প্ৰীতম শইকীয়াই ছাইন কৰিছিলে। আমাৰ সেইখন 22 নৱেম্বৰ 2019 প্ৰকাশ পাইছে আৰু অৰ্ডাৰখনত আটাইখিনি কথাই লিখা আছে, ডিগ্ৰী ভেলিড, যিকোনো ডিগ্ৰীয়ে হওক, আমাৰ ডিষ্টেঞ্চৰ নামকেইটা দি দিছে, আপোনালোকে তাত চাব পাৰিব। যিহেতু ইমান দিনে আপোনালোকে কনফিউজনত ভুগিছিলে এপ্লাই কৰিব পাৰিম নোৱাৰিম আৰু পিছত আৰু এবাৰ ঘোষণাও কৰা হৈছিলে এপ্লাই কৰিব নোৱাৰে বুলি, গতিকে খুবেই দুখ লাগি আছিলে আৰু সেই দুখটো আজি নাইকিয়া কৰি ঘোষণা কৰি দিলে আপোনালোকৰ ডিগ্ৰী ভেলিড আৰু আপোনালোকে এতিয়া হাইস্কুল টেটত বহিব পাৰিব। গতিকে অৰ্ডাৰখন আপোনালোকে চাই লওক, ইয়াত মই দি দিছোঁ, এতিয়া কোনো কনফিউজন নাই, ৰিটাৰ্ণ অৰ্ডাৰ আহি গ'ল, গতিকে এতিয়া পঢ়িলেই হ'ল আৰু। অৰ্ডাৰখন চাই পেলাই হাইস্কুল টেটত বা ছেকেণ্ডাৰী মিডিয়াম টেটৰ বাবে এপ্লাই কৰি থৈ আহক। এইখন অৰ্ডাৰ অকণমান আগত, এই অৰ্ডাৰখন 22 নৱেম্বৰ 2019 প্ৰকাশ পাইছে আৰু যিখনত লিখা আছে ছাবজেক্টটো চাওক, ৰিলেক্সেশ্যন অফ ৰুলছ আণ্ডাৰ আছাম ছেকেণ্ডাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ স্কুল ছাৰ্ভিচ ৰুল 2018। আৰু এইখন যেতিয়াই প্ৰকাশ পালে আপোনালোকে এতিয়া ডিষ্টেঞ্চৰ ডিগ্ৰীৰে হাইস্কুল টেটত এপ্লাই কৰিব পাৰিব কোনো প্ৰব্লেম নোহোৱাকৈ, কাৰণ ভালকৈ লিখা আছে, চাব পাৰে। ছাবজেক্ট টু এমেণ্ডমেণ্ট অফ চিডিউল 3 আণ্ডাৰ ৰুল আছাম ছেকেণ্ডাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ স্কুলছ ছাৰ্ভিচ ৰুলছ 2018। এইখন চালে দেখিব প্ৰথম ছাবজেক্টত লিখা আছে আৰু 22 নৱেম্বৰ 2019 প্ৰকাশ পাইছে এইখন, ৰিলেক্সেশ্যন অফ ৰুলছ আণ্ডাৰ আছাম ছেকেণ্ডাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ স্কুল ছাৰ্ভিচ ৰুল 2018। আৰু তাত লিখিছে ছাবজেক্ট টু এমেণ্ডমেণ্ট অফ স্কুলছ, ছাবজেক্ট টু এমেণ্ডমেণ্ট অফ স্কুলছ 3 আণ্ডাৰ ৰুল 10 আছাম ছেকেণ্ডাৰী এডুকেশ্যন প্ৰভিঞ্চিয়েলাইজ স্কুল ছাৰ্ভিচ ৰুল মতে 2018ৰ, এণ্ড আফটাৰ কেয়াৰফুল কনচিডাৰেশ্যন অফ অল এছপেক্টছ, কাৰণ বহুত কমপ্লেইন গৈ আছিলে এইকেইদিন, গতিকে তেওঁলোকে বাধ্য হ'ল আৰু এখন মিটিং কৰিবলৈ। মিটিঙত দ্য গভৰ্ণমেণ্ট ইন ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট বিং satisfied has decided to relax minimum educational qualification and professional qualification for direct requirement to the post of postgraduate teacher ইয়াত ভালকে লিখা আছে, গ্ৰেজুৱেট টিচাৰ, আণ্ডাৰ গ্ৰেজুৱেট টিচাৰ, হিন্দী টিচাৰ, ক্লাছিকেল টিচাৰ, কাৰো একো প্ৰব্লেম নহ'ব, ডিষ্টেঞ্চৰ হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব, উৰ্দু টিচাৰ, ক্লাছিকেল টিচাৰ, এছামিজ লেংগুৱেজ, মণিপুৰী লেংগুৱেজ, মিউজিক টিচাৰ্ছ, ক্ৰাফ্ট টিচাৰ, জুনিয়ৰ এছিষ্টেণ্ট, লাইব্ৰেৰী এছিষ্টেণ্ট এণ্ড গ্ৰেড 4 এণ্ড ডিচাইডেড টু ৰিপ্লেচ দ্য এক্সিষ্টিং ৱৰ্ডছ ডিষ্টেঞ্চ এডুকেশ্যন ইনষ্টিটিউশ্যন বাই দ্য ফলোয়িং ৱৰ্ডছ, তলত দি দিছে তেওঁলোকে, দ্য ডিগ্ৰীজ এণ্ড ডিপ্ল'মাছ এণ্ড চাৰ্টিফিকেটছ আণ্ডাৰ ডিষ্টেঞ্চ এডুকেশ্যন মত কনফাৰ্ম বাই কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি, ইন্দিৰা গান্ধী নেশ্যনেল অপেন ইউনিভাৰ্চিটি ইগনোৰ পৰা কৰাসকলেও এতিয়া পাৰিব, ইনষ্টিটিউট অফ ডিষ্টেঞ্চ এণ্ড অপেন লাৰ্ণিং আইডল আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড ডিষ্টেঞ্চ এডুকেশ্যন আণ্ডাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি, ইয়াত চবৰে কথা লিখা আছে, গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত আছে ডিষ্টেঞ্চ এণ্ড অপেন লাৰ্ণিং আইডল ডিব্ৰুগড়, এট শ্বেল বি কনচিডাৰ্ড এট পাৰ এণ্ড ভেলিড উইথ দ্য ডিগ্ৰীজ এণ্ড ডিপ্ল'মা। গতিকে খুবেই ভাল খবৰ আমাৰ বাবে, কাৰণ আমি ইমান দিনে লাগি আছিলোঁ, বহুদিন চালোঁ এই বিষয়ে আমি কথা পাতিলোঁ, কনফিউজনত আছিলোঁ, সকলোৱে হতাশাত ভুগিছিলে এপ্লাই কৰিবলৈ নোৱাৰাৰ বাবে, কাৰণ আমাৰ ইয়াত কেইখনমানে ইউনিভাৰ্চিটি আছে, তাত যদি আমি পঢ়িবলৈ ছিট নাপাওঁ আমাৰ লাখ লাখ ল'ৰা ছোৱালী, গতিকে আমি আইডল বা কে হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি অথবা ইগনোত যাবলৈ আমি বাধ্য। সেই কামটো কৰাৰ পিছত শিক্ষা বিভাগে আমাক এপ্লাই কৰিবলৈ দিয়া নাছিলে টেটত, আৰু সেয়েহে আমাৰ লাখ লাখ ল'ৰা ছোৱালী হতাশাত ভুগিছিলে। এতিয়া সেইবোৰ গোটেইবোৰ নাইকিয়া হৈ গ'ল, আপোনালোকে এতিয়া এপ্লাই কৰক আৰু ভালদৰে পঢ়ক, ইমান দিনে আমাৰ যি চিন্তাত বা প্ৰব্লেমত পৰিছিলোঁ সেইবোৰ শেষ হ'ল, এতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত প্ৰীতম শইকীয়া IAS কমিশ্যনাৰ এণ্ড ছেক্ৰেটাৰী টু দ্য গভৰ্ণমেণ্ট অফ আছাম, তেওঁৰ ছাইনটো আছে, গতিকে প্ৰব্লেম নাই, আপোনালোকে এপ্লাই কৰক আৰু পঢ়িবলৈ ষ্টাৰ্ট কৰক, আপোনালোকৰ ডিগ্ৰী ভেলিড আৰু সেইটো কোনেও ইনভেলিড বুলি কেতিয়াও ক'ব নোৱাৰে, গতিকে ভালদৰে পঢ়ক। আৰু কিবা প্ৰব্লেম থাকিলে মোক জনাব, মই ছিলেবাছ আপলোড কৰি দিছোঁ, তাত চাব পাৰিব।
বাকী ভিডিঅ'বোৰ মই বনাই আছোঁ, সময়ৰ অভাৱৰ কাৰণে মই দিব পৰা নাই, সময়ৰ অভাৱৰ কাৰণে মই বহুত ভিডিঅ' দিব পৰা নাই, গতিকে মই ছানডে'ৰ ভিতৰত যিমানখিনি পাৰোঁ কভাৰ কৰিম। আপোনালোকে মোৰ ভিডিঅ' চেনেলটো চাই থাকিব আৰু কিবা প্ৰব্লেম হ'লে মোক সুধিব কমেণ্টত। থেংক ইউ।